আমি রেডি, এখানে কাপড় কানে অবস্থা নাই, এখানে মা একদম আয়নাস্তায় আছে, একদম ড্রেসিং বনাই দিছে হোটেলের, একদম ফুল রেডি। কেনেকুৱা দেখিছে জানাবো আমাক। আমি পুরীদাহী মেখেলা চাদর পিন্ধিছি, অসমখন এৰি দিয়া। আমার জগন্নাথ দর্শন হয়ে গেল, কিন্তু ভিতরলে মোবাইল বা পার্স এনেকা একো ধরনের বস্তু নিব নোৱাৰি, সেইকাৰণে রেকর্ড কৰিব পৰা নগল। ভিতর মন্দির আর প্লাস আমি রথর সম্পূর্ণ দর্শন করলো, যদি পারো পিছবেলা আহি আকৌ রথর দর্শনে খাম। মনটো বহুত বেছি ভাল লাগিছে, কম অনুভৱবোৰ পিছে পৰে আপোনালোকক ভিডিও ভালকে বনাই। এতিয়া যিমানখিনি সুবিধা হৈছে সিমানখিনি সুবিধা কৰি আপোনালোকক দেখাই আছো। যদি ভবিষ্যতে কেতিয়াবালৈ পুৰীলৈ যাম বুলি যদি ভাবিছে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাওক, বহুতখিনি কথা বুজি পাব আৰু কিছুমান অনুভৱ বিশেষ কম আপোনালোকক মই। আমাৰ অসমত মই যিকোনো মঠ মন্দিৰলৈ গৈছোঁ, তালৈ গ'লে যেনেকৈ আপোনালোকক ফুড দিয়া বা ভোগৰ ব্যৱস্থা আছে, ফ্ৰীতে আপুনি প্ৰসাদ অকণমান খাই আহিব বা ফুড অকণমান আপোনাক পণ্ডিত দিয়ে বা চন্দন অকণমান লগাই দিব, তাত তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নাই। আপুনি তাত গৈ পাণ্ডা এজন লওক, তেখেতৰ লগত দৰ্শন কৰক আৰু তেখেতক দক্ষিণা দিয়ক, তাৰপিছতে আপোনাক আশীৰ্বাদ বা ভিতরতো দান পাত্রত কবাত দক্ষিণা দিয়ক, তেতিয়াহে তাত উচৰত বহি থকা পণ্ডিতজনে আপোনাক আশীর্বাদ দিব বা ফুট এটা হলেও লগাই দিব। কিন্তু আমার অসমখনৰ নিচিনা কেতিয়াও নহয়। আহি গলো মন্দিরের পৰা, তাৰপিছত আকৌ এতিয়া আমি রথত ভগবানক দর্শন কৰিবলৈ যাম। আমি যোৱা সময়টোত পুরীত রথযাত্রা চলি আছিলে জগন্নাথ ভগবানের, এতিয়া সেই রথকে দেখাবলৈ যাওঁ আপোনালোকক ওচৰৰ পৰা, আৰু আমিও চাই আহোঁ। বহুত বেছি ওচৰৰ পৰা আমি চোৱা নাছিলোঁ, অকণমান দূৰৰ পৰাই। ৰাতিপুৱা সময়খিনিত বহুত বেছি ভিৰ হৈছিলে আৰু এই দুৱাৰটো দিয়ে য'ত মানুহবোৰে ভিতৰলৈ ঘূৰা দুটা দেখিছিলে, এইফাল দিয়ে মন্দিৰৰ ভিতৰলৈ সোমাব যাব পাৰি। এতিয়া ভগৱান কিন্তু মন্দিৰৰ পিছ চাইডে আছে, বেক চাইডে আছে, সেইকাৰণে আমি সেইফাললৈ গৈ আছোঁ। আৰু গৰমতে গৈছোঁ, জুলাই মাহ, কিন্তু ইমান বেছি আমি গৰম অনুভৱ কৰা নাই। আমি হোটেলৰ পৰা বহুত ওচৰতে আছিলোঁ মন্দিৰৰ, 3 মিনিটমান খোজকাঢ়িলেই আমি হোটেলৰ পৰা মন্দিৰ ভাগ পাই যাওঁ, সেইকাৰণে এতিয়া গৈছোঁ। তাৰপিছত আকৌ আমি সাগৰ চাবলৈ যাম বুলি ওলাই গৈছোঁ। এতিয়া আপোনালোকক ওচৰৰ পৰা ভগৱানক দেখাই লওঁ। মানুহ বহুত বেছি ভিৰ, কিন্তু এনেকৈ মানুহে আপোনাক ঠেলা হেঁচা বা গতিয়াই দিয়াৰ তাত কোনো চিষ্টেম নাই। কিছুমান জেগাত তেনেকুৱাবোৰ হয়, কিন্তু ইয়াত নাই। আপুনি চিধাকৈ গৈ থাকক, অহা মানুহ আহি গৈ আছে, যোৱা মানুহ গৈ আছে, তেনেকৈ। এয়া ভগৱানৰ ওচৰ পালোঁ, এয়া দেখিছেনে 3খন ৰথ, 3জনা ভগৱানে ইয়াত আছে। আৰু ওচৰলৈ যাওঁ, দেখাম আপোনালোকক আৰু ওচৰৰ পৰা। এয়া দেখিছেনে 3জনা ভগৱানে, ওচৰলৈকে গ'লোঁ। আৰু ইয়াত এটা ব্যৱস্থা ভাল লাগিলে, গৰমত অকণমান এনেকৈ পানী ছিটিয়াই দিয়াৰ ব্যৱস্থাও আছে। আৰু মন্দিৰ ভাগৰ বিশেষ মহত্বটোক লৈও অকণমান ভিডিঅ' কৰিছিলোঁ। এয়া হ'ল মন্দিৰ ভাগত আপোনাৰ গাত যিফালে বতাহ লাগি থাকে, তাৰ অপজিট ছাইডেহে সেই টপত থকা ফ্লেগখন উৰি থাকে, আৰু সেই টপত থকা ফ্লেগখন সদায় বদলি কৰা হয়। তাত ওপৰলৈ মানুহ এজন উঠি যায় আৰু তেখেতেহে সেই ফ্লেগটো বদলি কৰে। তাৰ দৃশ্য ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ, কিন্তু কেমেৰাটো ইমান বেছি ভাল নহয় দিয়ক, সেইটো কাৰণে আপোনালোকে ধৰিব পৰা নাই। যদি ভালকে চেষ্টা কৰি চাই ওপৰলৈ মানুহ এজন উঠি গৈ থকা দেখি পাব। এতিয়াও এই ৰহস্যই হৈ আছে, এই ফ্লেগখন কেলেনো ওলোটা দিশে উৰে কোনেও নাজানে। চ' এইবাৰ জগন্নাথত গৈ জীৱন্ত ভগৱানক দেখাৰ সপোনকণ পূৰা হ'ল। লোকবিশ্বাস মতে পুৰীৰ ভগৱান জগন্নাথ ভগৱান জীৱন্ত ভগৱান। আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ অলপ হ'লেও। আৰু আজিৰ ভিডিঅ'ত ইয়াতে লৈছোঁ বিদায়, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ লগতে।